মই সকলো জানো এই কথাষাৰে মানুহক নাদৰ ভেকুলি বনায়। সন্মান যদি পাব বিচাৰে আনকো সন্মান দিয়ক। ক'বলৈ যিহেতু জিভা পাইছে, শুনিবলৈও কাণ ৰাখক। যদি কোনোবাই আপোনাৰ বেয়াটো কৰে তেন্তে অকণো অশান্তি নাপাব, কিয়নো বাস্তৱত সেইসকল লোকৰ আপোনাক মহত্ব দিবলৈ আৰু বেলেগ ৰাস্তাই নাই। এই কথাকেইটা কাকো নক'ব। নাম্বাৰ ওৱান, আপোনাৰ বেংকৰ বেলেঞ্চ। নাম্বাৰ টু, আপোনাৰ দুৰ্বলতা। নাম্বাৰ থ্ৰী, আপোনাৰ শক্তি। নাম্বাৰ ফ'ৰ, আপোনাৰ পৰিয়ালৰ সমস্যা। নাম্বাৰ ফাইভ, আপোনাৰ শত্ৰু। নাম্বাৰ ছিক্স, আপোনাৰ ফ্ৰেম। নাম্বাৰ ছেভেন, আপোনাৰ লক্ষ্য। আৰু নাম্বাৰ এইট, আপোনাৰ পৰৱৰ্তী পদক্ষেপ। তিতা কিন্তু সত্য, ৰাৱণৰ সোণৰ লংকা আৰু পুষ্পক ৰথ আছিল, কিন্তু প্ৰভু ৰামে কেৱল বনবাসত আছিল। ৰাজ্য কংসৰ লগত আছিল যদিও কৃষ্ণৰ জন্ম কাৰাগাৰত হৈছিল। কৌৰৱসকলে ৰাজপ্ৰসাদত বাস কৰিছিল যদিও পাণ্ডৱসকলে বনবাস ভোগ কৰিব লগা হৈছিল। ইয়াৰ পৰা এইটো বুজিব যে সংগ্ৰাম সদায় সত্যৰ লগত যায়। যেতিয়া ঈশ্বৰেও সত্যৰ বাবে সংগ্ৰাম কৰিবলগীয়া হৈছিল, আমিতো সাধাৰণ মানুহ। জীৱনৰ সোণালী নিয়ম কেইটামান জানো আহক। নাম্বাৰ ওৱান, কাৰোবাক মনত পৰিলে ফোন কৰক, কাৰোবাক লগ পাবলৈ আমন্ত্ৰণ কৰক। যদি কিবা প্ৰশ্ন হয় সুধিবলৈ শিকক, একো ভাল নাপালে কৈ দিয়ক। যদি কিবা এটা বিচাৰে বিচাৰক, লাজ নকৰিব। আৰু আপুনি কাৰোবাক যদি ভাল পাইছে কৈ দিয়ক।